হেল্ল বন্ধুসকল, কিটিপ চেঞ্জিদাৰ অসমীয়া চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ নিশ্চয় ভাল। আজি মই পাকঘৰত বনাবলৈ লৈছোঁ সৰু ৰৌ মাছৰ সৈতে জিকাৰ জোল। চ' আহকচোন মই ইয়াক কেনেদৰে বনালোঁ চাওকি। বন্ধুসকল, যিসকল লোকে মোৰ চেনেললৈ নতুনকৈ আহিছে সিহঁতলৈ মোৰ এটা ৰিকুৱেষ্ট থাকিল, প্লিজ প্লিজ চেনেলটো সোনকালে সাবস্ক্রাইব করে লয় যেন। অতি সহজ উপায় কেনেকে মাছৰ এখন জুতি লগা তরকারি বনাব পাৰি তাকেই ভিডিওটো দেখুৱা হৈছে। বিশেষকে নতুন বোৱাৰী সকলৰ বাবে ভিডিওটো কিছু কামত আহিব বুলি আশা কৰিলোঁ। প্ৰথমে মই বজাৰৰ পৰা ৰৌ মাছৰ সৰু পোৱালি কেইটামান লৈ আহিলোঁ আৰু ইয়াক ভালদৰে ধুই পখালি লৈ ইয়াত হালধি আৰু নিমখ সানি ল'লোঁ। ইয়াক কটা চামুচেৰে এনেকৈ দিলে ইয়াৰ মা মছলাখিনি ভালদৰে ভিতৰলৈ সোমাই যায়। এতিয়া ইয়াক জিকাই মই এইটো বনাম। মাছকেইডোখৰ এতিয়া তেলত ভাজি ল'ম। আপোনাৰ সোৱাদ অনুসাৰে ইয়াক ডিপ ফ্ৰাইও কৰিব পাৰে বা অধা ভজাও কৰিব পাৰে। এতিয়া মাছখিনি এনেকৈ ভাজি ল'ম। চাকচোন মাছখিনি এতিয়া প্ৰায় মোৰ ভজা হৈ গৈছে। এতিয়া মই জিকাখিনিও ভালকৈ কাটি লওঁ। জিকাৰ সৈতে নহৰু, পিঁয়াজ আৰু পদিনাৰ পাত কেইটামান ল'ম। পিঁয়াজ, নহৰু আৰু জলকীয়াখিনি মই মিক্সাৰ জাৰত মাৰি ল'লোঁ। এতিয়া ফ্ৰাই পেনখনত মছলাখিনি ভাজি ল'ম। ইয়াত পদিনাৰ পাত কেইটামান দি দিলে সোৱাদ আহে। সেইটো কাৰণে তাৰপিছত মই ইয়াত জিকাখিনি লাহে লাহেকৈ মিলাই দিম আৰু ভালকৈ ভাজি লৈ ইয়াত ঢাকনি এখনেৰে বন্ধ কৰি দিম। 5-6 মিনিটমান পিছত ইয়াক উঠাই পেলাই অকণমান পানী দি আকৌ আগৰ দৰে সিজিবৰ কাৰণে ঢাকি থৈ দিম। ইয়াত আপুনি মাখন অকণমান দিব পাৰে সোৱাদৰ বাবে, এইটো আপুনি স্কিপো কৰিব পাৰে। চাওক এতিয়া জিকাখিনি প্ৰায় সিজি গৈছে। এতিয়া আমি মাছখিনি এটা এটাকৈ ইয়াত বহাই দিম আৰু অকণমান ঢাকনি দিয়াৰ পিছত এইখিনি পূৰা জোলৰ সৈতে মাছৰ তৰকাৰীখন হৈ গৈছে। চ' বন্ধুসকল, ভিডিঅ'টো চাই ভাল লাগিলে ঘৰত নিশ্চয় বনাই খাব আৰু মোক কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে এটা শ্বেয়াৰ কৰি দিয়ে যেন। চ' আন এটা ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম। টিল দেন, বাই বাই, টেক কেয়াৰ।